কোপটান বন্ধুসকল, আজি এটা ভিডিঅ' বনাবলৈ লৈছোঁ। আজি ছানডে যিহেতুৱে আৰু বিশ্ব পৰিৱেশ দিৱস, বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি ভিডিঅ'টো বনাই দিছোঁ। কাৰণ মই গছ গছনি বা ফুল ৰোৱাৰ ওপৰতে ভিডিঅ'বিলাক বনাওঁ, সেয়েহে আজি গছ গছনি মানে ফুলৰ গুৰিত দিয়া, গোলাপ ফুলৰ গুৰিত দিয়া এটা বস্তুৰ বিষয়ে ভিডিঅ'টো বনাবলৈ লৈছোঁ। এইটো হৈছে আমি চাহ চেকনিত চাকি এই লোৱাৰ পিছত যিখিনি অৱশিষ্ট থাকে এনেদৰে দমাই যাওঁ, চাহপাতখিনি পেলাই নিদিওঁ। আৰু এনেদৰে দমাই যোৱাৰ পিছত এইখিনি আপুনি শুকাবলৈও দিব পাৰে, বস্তা এটাত মেলি শুকাবলৈ দিওঁ, শুকান গোবৰ নিচিনাকৈ গুৰিত দিব পাৰে ফুলৰ, আৰু নতুবা এনেদৰে তিতা ভাগেও দিব পাৰে। চাহপাতটো এইকাৰণেই দিওঁ বিশেষভাৱে যে ফুলৰ ৰংটো বেছি উজ্জ্বল হয়, বিশেষকৈ ৰঙা গোলাপৰ গুৰিত আপুনি দি চাব বহুত সুন্দৰ ৰং আহে। আৰু এইটো এটা মই কৰা কাম আছিলে, সেয়েহে আপোনালোকৰ মাজলৈ শ্বেয়াৰ কৰিলোঁ। নাজানো আপোনালোকে কেনে পায়, কামটো কৰিবলৈ ভালেই পায়নে বেয়া পায়নে। যদি ভাল পায় তেতিয়াহ'লে লাইক এটা দিব, কমেণ্ট এটা কৰিব। যদি নতুনকৈ চাইছে মোৰ চেনেলটো, প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি মোক ভিডিঅ' বনাবলৈ উৎসাহ প্ৰদান কৰিব বুলি আশা ৰাখিলোঁ। আৰু এনেদৰে চাহখিনি থওঁতে অলপ আঁতৰাই থ'ব পাৰে, যিহেতুৱে যদি সৰহকৈ ৰাখে বা অলপ দুই এদিনৰ হয় তেতিয়া ইয়াৰ পৰা এটা স্মেল আহিব। আৰু এনেদৰে ইয়াতো হৈছে কুণকুণি মাখি এটাও আহিব পাৰে, নহবতোবা আপুনি এটা নিৰ্দিষ্ট জেগাত ভালকৈ ৰাখি ৰ'দত মেলি যাব পাৰে, এসপ্তাহৰ মূৰত যিখিনি গোট খালে সেইখিনি দিব পাৰে, নতুবা প্ৰতিদিনেও দিব পাৰে তিতা ভাগতে, এইটো আপোনাৰ ওপৰত নিৰ্ভৰ কৰে। ঠিক আছে, আজিলৈ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো যিসকলে চালে তেখেতলোকলৈ মোৰ আন্তৰিক ধন্যবাদ জ্ঞাপন কৰি ভিডিঅ'টো সামৰিছোঁ।